কামাখ্যা পাহাৰৰ ওপৰলৈকে কোনো ধৰণৰ গাড়ী মানে এক্সেঞ্চিয়েল চাৰ্ভিছক বাদ দি কোনো ধৰণৰ গাড়ীক আমি পাছ এলাও নকৰোঁ। যি মানুহ যাব কামাখ্যা পাহাৰলৈ খোজকাঢ়ি উঠিব। আমি খুব ইমাৰ্জেঞ্চি চাৰ্ভিছৰ কাৰণে তাত ফেৰী গাড়ী থাকিব। কোনোবা মানুহ, বয়সস্থ মানুহ, দিব্যাংগ মানুহ, তেওঁলোকে ওপৰলৈ উঠিব লাগে, ফেৰী চাৰ্ভিছ ল'ব, ফেৰী চাৰ্ভিছে উঠিব। তলৰ পৰা যিটো গাড়ী লৈ যোৱা ভি আই পি কালচাৰ, এই কালচাৰটো ট'টেলি আমি বন্ধ কৰিব বিচাৰিছোঁ। কোনো মানুহে, আনকি ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনে কোনো ধৰণৰ পাছ ইছ্যু কৰিব নোৱাৰিব, একচেপ্ট দ্য ফেমিলিজ অৱ কামাখ্যা হিল। কামাখ্যা হিলত থকা যিসমূহ পৰিয়াল আছে, তেওঁলোকৰ পৰিয়ালৰ গাড়ীৰ যি পাছ, তাক বাদ দি এখনো পাছ ইছ্যু কৰিব নোৱাৰিব। কোনো পাছ ইছ্যুৰ ছিষ্টেম নাথাকিব। মানুহ তললৈকে যাব, তলৰ পৰা যিসকল মানুহ সুস্থ হ'ব তেওঁলোকে খোজকাঢ়ি উঠিব। আৰু যি মানুহে ভাবে যে মই শাৰীৰিকভাৱে অসুবিধা, মই খোজকাঢ়ি উঠিব নোৱাৰোঁ, তাৰ কাৰণে এ এচ টি চিৰ গাড়ী থাকিব, আমাৰ ফেৰী গাড়ীৰ ব্যৱস্থা থাকিব, পুলিচে তাত কণ্ট্ৰলত থাকিব, সেই ফেৰী গাড়ীত উঠি ওপৰলৈ যাব, ওপৰৰ পৰা নামি আহিব। গতিকে গাড়ী কোনো ওপৰলৈ লৈ যাব নোৱাৰিব, গাড়ী ফেৰী গাড়ীৰে অহা যোৱা কৰিব লাগিব। এইটো হ'ল মুখ্য এটা আমি লক্ষ্য ৰাখিছোঁ। আৰু দুইটা ৰাস্তাই আমি ব্যৱহাৰ কৰাৰ কাৰণে প্লেন কৰিছোঁ, যদিও সিফালৰ যিটো পাণ্ডুঘাটেৰে যিটো ৰাস্তা, সেই ৰাস্তাটোত যথেষ্ট লেণ্ডশ্লাইড হৈ আছে। গতিকে আমি বতৰৰ পৰিৱেশৰ ওপৰত চাইহে আমি সেই ৰাস্তাটোৰ ইউজটো আমি কম। এতিয়ালৈকে আমাৰ প্লেনটো হ'ল যে দুইটা ৰাস্তাৰ আমাৰ প্লেন ৰাখিছোঁ, ছাফিচিয়েণ্ট ছিষ্টেম আমি তাত, যি যি লাগে, পোহৰৰ ব্যৱস্থা ইত্যাদি চব ৰাখিম। কিন্তু আমাৰ কথা হ'ল, যদি বতৰে আমাক মানে ছাপৰ্ট নকৰে বা তাত যদি লেণ্ডশ্লাইড হৈ থাকে, তেতিয়াহ'লে সেই ৰাস্তাটো আমি বন্ধ কৰি ৰাখিব লাগিব। কাৰণ সেই ৰাস্তাটোত ওপৰৰ পৰা মাটি খহি পৰে, যাতে কোনো যাত্ৰীৰে ক'তো বিঘিনি নহয়, সেইটো আমাৰ মূল লক্ষ্য। যদি হয় তেতিয়াহ'লে মানে সিফালৰ পৰা যদি মানে বতৰটো ঠিক নাথাকে, তেতিয়াহ'লে আমি সেই পিছফালৰ ৰাস্তাটো বন্ধ ৰাখিম।